সমষ্টি পুনৰনিৰ্ধাৰণ সম্পৰ্কত মোৰ এটাই বক্তব্য, যিহেতু আমিও দাবী কৰিছিলোঁ যে সমষ্টিটো থাকিব লাগে। ইতিমধ্যে মোক 10 তাৰিখে দিয়া যিখন পত্ৰ মোৰ লগতে আছে, জিলা উপায়ুক্ত কাৰ্যালয়ৰ যোগেদি মই পঠাইছিলোঁ, মই নিজে যাব পৰা নাছিলোঁ। যি কি নহওক, এতিয়া এনেকুৱা এটা হৈছে যে আমি যি দেখা পাইছোঁ ছ'চিয়েল মিডিয়াই হওক বা আমাৰ যি মিডিয়াতে আমি দেখা পাইছোঁ যে আমাৰ লাহোৱাল চাবুৱা বিধানসভা সমষ্টি নামাকৰণ হৈছে। তো মই ভাবোঁ যে এইখিনি যেতিয়া পূৰ্ণাংগ ৰূপত এই 2 দিনতে যিখিনি ওলাব, তেতিয়া আমি গম পাম যে আমাৰ কোনটো পঞ্চায়ত কি ধৰণে কেনেকৈ ক'ত সোমালে বা কোনটো পৰা কাটি গৈছে, কি ওলাইছে, সেইখিনিৰ ওপৰত তেতিয়াহে আমি গম পাম। কিন্তু মই ভাবোঁ যে চাবুৱাৰ 8টা পঞ্চায়ত চাবুৱাই হেৰাইছে, এইটো এটা কথা। এনেকুৱা নহয় যে চাবুৱাই হেৰুৱা নাই, চাবুৱা সমষ্টি থাকিলে, বা চাবুৱাই ইতিমধ্যে গুইজানৰ 8টা পঞ্চায়ত ইতিমধ্যে হেৰাবলৈ সক্ষম হৈছে। ঠিক লাহোৱাল বিধানসভা সমষ্টিটো প্ৰায় 8টামান পঞ্চায়ত আমাৰ ডিব্ৰুগড় বিধানসভা সমষ্টি, বৰবৰুৱা ব্লকৰ যি 5টা পঞ্চায়ত আছে বৰবৰুৱা, এইখিনি আমি দেখা পাইছোঁ যে আমাৰ 2টামান পঞ্চায়ত আমাৰ মৰাণ বিধানসভা সমষ্টিলৈকে, খোৱাং বিধানসভা সমষ্টিলৈকে গৈছে আৰু ডিব্ৰুগড় বিধানসভা সমষ্টিত অন্তৰ্ভুক্ত হৈছে। তো মই ভাবোঁ যে লাহোৱাল চাবুৱা যে আমাৰ নামটো ইতিমধ্যে আমাৰ যি লাহোৱাল ৰাইজৰ আৱেগ অনুভূতি আছিল, লাহোৱাল ৰাইজৰ যি স্বাভিমান আছিল নামটোক লৈ, সঁচা কথা সেইটো আমাৰো, ময়ো নিজে অনুভৱ কৰোঁ। আৰু সেই নামটো ইতিমধ্যে আমি দেখা পাইছোঁ যে আগন্তুক দিনত মই ভাবোঁ যে আমাৰ যি সমষ্টি হৈছে, নিৰ্বাচন আয়োগে ইতিমধ্যে যি সিদ্ধান্ত লৈছে তাক আমি আদৰণি জনাইছোঁ।